আৰু এতিয়া দাদাক সম্বৰ্ধনা জনাব আমাৰ দাদা 2017 বৰ্ষৰ কটন ইয়ানখনৰ সম্পাদক আছিল আৰু দাদাৰ কটন ইয়ানখন ওৱান অফ দ্য ছাকচেছফুল কটন যেই গৌৰৱান্বিত অনুভৱ কৰিছোঁ পুনৰবাৰ এটা হাত চাপৰিৰে অভিজিৎ বৰাদাই সাহিত্য একাডেমী যুৱ বঁটা লাভ কৰিছে ইয়াতকৈ ভাল খবৰ আৰু ভাল লাগিছে আৰু আমাৰ লেখা মেলাৰ কটনলৈ অহাৰ পাছত এই হোষ্টেলৰ বৰ ডাঙৰ এটা অৱদান আছে এই হোষ্টেলতে আমাৰ বহুত আড্ডাৰ মাজেৰে লেখা মেলা আৰম্ভ হৈছে সময়ত তোমালোকৰ মানে এইখিনি সময়ত এনেকৈ আজি এই খবৰটো অহাৰ কাৰণে মই যিমান মানে বহুত সুখী হৈছোঁ তোমালোকক এনেকৈ লগ পাইছোঁ ধন্যবাদ আৰু একাডেমিক সাহিত্য একাডেমিক ধন্যবাদ জনাইছোঁ এই সন্মানটো মোৰ যথেষ্ট ভাল লাগিছে এই 2021 বৰ্ষটোৰ শেষত আৰু 2022 চনৰ নতুনকৈ নতুন নৱবৰ্ষটোৰ অহাৰ আগতেই এই প্ৰাক্ষণত এনেকুৱা এটা অনাকাংক্ষিত খবৰে আমাক যথেষ্ট সুখী কৰিছে আৰু নিশ্চিতভাৱে এনেকুৱা এটা খবৰে যিকোনো মানুহকে সুখী কৰিব মই এইখিনি সময়ত মোৰ গাঁৱৰ যিটো অঞ্চলৰ পৰা মই আহিছোঁ সেই অঞ্চলৰ অঞ্চলবাসী বা আমাৰ মোৰ গোটেই যাত্ৰা পথটোত যিসকল মানুহক যিবোৰ চৰিত্ৰক মই লগ পাইছোঁ সকলোকে মই ধন্যবাদ জনাইছোঁ মোৰ মা মোৰ বা মোৰ পৰিয়ালৰ সকলোকে মই কৃতজ্ঞতা ধন্যবাদ জনাইছোঁ আৰু সাহিত্য একাডেমীক ধন্যবাদ জনাইছোঁ এনেকুৱা এটা সন্মান মোক মোলৈ আগবঢ়োৱাৰ বাবে মই যথেষ্ট সুখী হৈছোঁ মই মোক দিল্লীৰ পৰা ফোন কৰিলে সাহিত্য একাডেমীৰ পৰা আচলতে খবৰটো পোৱাৰ পিছত জনালে তেওঁলোকে এই বৰ্ষৰ সাহিত্য একাডেমীৰ যুৱ পুৰস্কাৰটো মোলৈ আগবঢ়োৱা হৈছে বুলি খবৰটো জানি আৰু যথেষ্ট সুখী হ'লোঁ নিশ্চিতভাৱেতো সুখী হ'বই সকলো বন্ধুসকলে বা মোৰ পাঠকসকলে যথেষ্ট তেওঁলোক আনন্দিত হৈছে ফোন কৰিছে আৰু এইখিনি মানে বিভিন্ন ধৰণৰ তেওঁলোকে শুভকামনা জনাইছে মই এই চেগতে ডেউকা কোবাই যায় মোৰ একমাত্ৰ গল্প সংকলনটো পাঠকসকলে যিহেতু আদৰি ল'লে আৰু মোক শুভকামনা জনাইছে মই সকলোকে ধন্যবাদ জনাইছোঁ আচলতে যুৱ প্ৰজন্মক দেখিবলৈ গ'লে মই নিজে যুৱক গতিকে মই আমাৰ নিজৰ প্ৰজন্মটোক ক'বলগীয়া তেনেকুৱা নাই তথাপি যিহেতু আমি এই গ্ৰন্থৰ বিপ্লৱটো যিহেতু আমাৰ বহুত ক'ভিডৰ পাছত যিহেতু গোটেই গ্ৰন্থৰ বজাৰখনেই কেনেকুৱা হৈ গ'ল আমি সকলোৱে জানো গতিকে ক'ভিডৰ পাছত খুব সুন্দৰ আয়োজনেৰে গুৱাহাটীৰ চানমাৰীত অসম বুক ফেয়াৰ অনুষ্ঠিত কৰা হৈছে মই ভাবোঁ সকলোৱে আহক আৰু কিতাপ কিনক আৰু কিতাপ পঢ়ক